বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত অকণমান কথা পাতিম বুলি আহিলোঁ আমাৰ ঘৰৰ পাছফালে পথাৰখনলৈ। ইয়াতে মানে গছ গছনি আছে, মাজে মাজে পথাৰৰ মাজত গছৰ তলত বহি বহুত ভাল লাগে বহিবলৈ। মানে ছাঁ বিচাৰি ফুৰিছোঁ, সেইজোপা তাত ছাঁ আছে, কিন্তু তাত ছাঁ থাকিলে কি হ'ব, তাত গৰু এটা মৰিছিলে, পুতি থোৱা আছে, গোন্ধাইছে, গতিকে তাৰপৰা গুচি আহিলোঁ। এতিয়া এইফালে দেখিছে, তাতে ইয়াতে কোনোবা এজোপা গছৰ তলত বহিম আৰু আপোনালোকৰ লগত কথা পাতিম। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই জোন হাজৰিকাই শদিয়াৰ পৰা পুনৰবাৰ আপোনালোকলৈ ধন্যবাদ জ্ঞাপন কৰি মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। ধন্যবাদ এইটো কাৰণেই আপোনালোকক জনাইছোঁ, আপোনালোকে মোক বহুত সোনকালে আদৰি লৈছে। আপোনালোকৰ মৰম আৰু ভাল পোৱাৰ কাৰণে মই অকণমান হ'লেও মানে আগবাঢ়িবলৈ সক্ষম হৈছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু জীৱনত প্ৰেমক কেতিয়াবা অস্বীকাৰ কৰি পাইছে নেকি? আৰু আপোনালোকে বাৰু কেতিয়াবা কাৰোবাৰ সৈতে প্ৰেম কৰি পাইছে নেকি? যদি পাইছে তেন্তে আপোনালোকৰ বাৰু প্ৰেমৰ প্ৰতি ধাৰণা কেনেকুৱা, আপোনালোকে কমেণ্টত মোক জনাবচোন। আজি মানে এই ভিডিঅ'টোত মই প্ৰেমৰ প্ৰতি মোৰ ধাৰণা কেনেকুৱা, মই প্ৰেম কেনেকুৱা হোৱাটো বিচাৰোঁ, সেই বিষয়ে কিছু কথা পাতোঁ বুলি ভাবিছোঁ। আচলতে আজি ভিডিঅ' এটা দিবৰ কাৰণে কোনো ঠাইলৈ যোৱা নাই, গতিকে মই ভাবিলোঁ আপোনালোকৰ লগত অকণমান কথা পাতোঁ। বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰেম মানে কি? তাৰ দুচকুত চালে আমি নিজক দেখা পাওঁ, সেয়াই হ'ল প্ৰেম। ব্যক্তি থাকে তাত প্ৰেম নাথাকে, দুজন ব্যক্তিৰ মাজত কেৱল এটা সম্পৰ্ক হ'ব পাৰে, এটা ৰিলেশ্যনশ্বিপ হ'ব পাৰে, কিন্তু প্ৰেম হ'ব নোৱাৰে। কোৰ্টত গৈছোঁ, এখন পেপাৰত ছিগনেচাৰ কৰা হৈছে আৰু অফিচিয়েলি এলাউ কৰা হৈছে কি, আজিৰ পৰা আপোনালোক পতি পত্নী, তাতো কিন্তু প্ৰেম থাকিব নোৱাৰে। প্ৰেম হ'বলৈ হ'লে একো থাকিব নালাগিব। প্ৰেমৰ কোনো নিৰ্দিষ্ট অৱয়ব নাথাকে, প্ৰেমৰ কোনো ধাৰণা নাথাকে, প্ৰেমৰ কোনো উৎস নাথাকে। য'ত কোনো উৎস নাথাকে, য'ত কোনো ধাৰণা নাথাকে, য'ত কোনো মানে একো কাৰণ নাথাকে, তাতেই কেৱল প্ৰেম থাকিব পাৰে। মগজে মোক বাৰে বাৰে কৈছে মোৰ প্ৰেম হৈছে, কিন্তু সেয়া জানো প্ৰেম? কেতিয়াও আমাক মগজুৱে ক'ব নালাগিব যে তোৰ প্ৰেম হৈছে। যি মগজে প্ৰেম হৈছে বুলি কৈছে, কাইলৈ প্ৰেম নাই হোৱা বুলিও ক'ব। গতিকে আমি মগজুৰ কথা শুনি যে কাৰোবাৰ প্ৰেমত পৰিম, সেয়া ভুল ধাৰণা। ভাল লাগিছে, কাৰোবাৰ প্ৰতি কিবা এটা আকৰ্ষণ জাগিছে, কাৰোবাৰ কথা বাৰে বাৰে মনলৈ আহিছে, সেয়াও প্ৰেম হ'ব নোৱাৰে। প্ৰেম হ'ল আদিৰ পৰা অন্তলৈ বৈ থকা এখন নিৰৱধি নৈ, যাক কোনেও বাধা দিব নোৱাৰে, বাধাহীন উৰ্মিমালাৰ দৰে। প্ৰেমৰ অন্য নাম স্বৰ্গীয় অনুভৱ বুলি কয়। আমাৰ দৰে মানুহৰ প্ৰেম কৰাৰ না শক্তি আছে না সামৰ্থ আছে। প্ৰেম কৰিবলৈ হ'লে আমি কিছু পাগল হ'ব লাগিব। যেনেকৈ এজন পাগল ব্যক্তিয়ে যিকোনো ভাবিব পাৰে, যিকোনো কৰিব পাৰে, ঠিক তেনেকৈ প্ৰেমো তেনেকুৱাই। প্ৰেমক কোনেও বাধা দিব নোৱাৰে। প্ৰেমৰ কোনো ধৰ্ম নাই, প্ৰেমৰ কোনো জাত নাই, প্ৰেমৰ কোনো সংজ্ঞা নাই, প্ৰেমৰ কোনো ৰূপ নাই, সেয়াই হ'ল প্ৰেম। য'ত সম্পূৰ্ণ নিজক বিলীন কৰাই দিব পৰা যায়, সেয়াই হ'ল প্ৰেম। প্ৰেমক কেতিয়াও শেষ কৰিব পৰা নাযায়। য'ত শেষ নাই, সেয়াই হ'ল প্ৰেম। যাক পোৱাৰ আশা নাথাকে, সেয়াই হ'ল প্ৰেম। হ'ল এনে এক অনুভৱ যি জন্মৰে পৰা মৃত্যুলৈকে থাকিব আৰু মৃত্যুৰ শেষতো থাকিব। নিজক সংযোজন কৰিবলৈ কষ্ট কৰিবলগীয়া নহয়, সেয়াই হ'ল প্ৰেম। আমি জীৱনত কাৰোবাক ভাল পাওঁ, আমাৰ জীৱনত কাৰোবাক প্ৰয়োজন থাকে, সেয়েহে আমি কাৰোবাক জীৱনত একচেপ্ট কৰোঁ, সেয়া হ'ল প্ৰয়োজনীয়তা, সেয়া কেতিয়াও প্ৰেম নহয়। বহুতো লোকে নিজৰ প্ৰয়োজনীয়তাখিনিক প্ৰেমৰ নাম দিয়ে।
জীৱনত ঘটা কিছুমান ঘটনাক প্ৰেমৰ নাম দিওঁ, কিন্তু আচলতে সেয়া নহয়, সেয়া ঘটনাহে, সেয়া এটা সম্পৰ্ক। কিবা প্ৰয়োজনত সেই সম্পৰ্ক হয় আৰু প্ৰয়োজন শেষ হোৱাৰ পাছত সেই সম্পৰ্ক শেষ হৈ যায়। সেয়া কেতিয়াও প্ৰেম হ'ব নোৱাৰে, প্ৰেমৰ ক'তো শেষ নাথাকে, প্ৰেম নিৰৱধি। সেই হৰিণাৰ কথা ভাবি থাকে, সেয়া জানো প্ৰেম? সেয়া হ'ল বাঘৰ ভোক। বাঘে ভোকৰ বাবে হৰিণাৰ কথা ভাবে, আৰু সেয়া কেতিয়াও প্ৰেম হ'ব নোৱাৰে। সেয়া ভোকৰ বাবে ইজনে আনজনক ব্যৱহাৰ কৰা মানে সেয়া প্ৰেম নহয়, সেয়া কেৱল ভোক নিবাৰণহে। এমাহ দুমাহৰ ভিতৰতে কেতিয়াও প্ৰেমৰ সম্পৰ্ক গঢ় লৈ উঠিব নোৱাৰে। আৰু যাৰ সৈতে প্ৰেম হৈছে সি কেতিয়াও শেষ হ'ব নোৱাৰে। যি প্ৰেমৰ কেতিয়াও শেষ নাই, যি প্ৰেমৰ কেতিয়াও অন্ত নাই, সেয়াই হ'ল প্ৰেম। যি প্ৰেমক পাবলৈ কষ্ট কৰিবলগীয়া হোৱা নাই, যি পাবৰ বাবে উৎসৱৰ আয়োজন কৰিবলগীয়া হোৱা নাই, যি হেৰুৱাৰ বাবে দুখৰ সভা পাতিবলগীয়া হোৱা নাই, সেয়াই হ'ল প্ৰেম। এবাৰ কাজিয়া কৰাৰ পাছতো, হাজাৰ খং উঠাৰ পাছতো, যাৰ অনুভৱে অন্তৰখন চুই থাকে, সেয়াই হ'ল প্ৰেম। বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ লগত বহি বহি প্ৰেমৰ কথাই পাতিলোঁ। প্ৰেমৰ প্ৰতি মোৰ ধাৰণা ভুল নেকি বাৰু আপোনালোকে কমেণ্ট কৰি জনাব। আৰু যদি প্ৰেমৰ ওপৰত মোৰ যি ধাৰণা সেয়া যদি সঁচা হয়, তেন্তে আপোনালোকে মোৰ ভিডিঅ'টো লাইক এটা কৰিব। আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে, আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এয়া হ'ল আমাৰ ঘৰৰ পাছফালে পথাৰৰ দৃশ্য। গৰু ছাগলীবিলাক চৰি থাকে, দেখিছে? সূৰ্যাস্তৰ সময় এতিয়া। বেলি ৰ'দটো মোৰ চকুৱে মুখে পৰিছে। বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ এটি ভিডিঅ' লগ পোৱাৰ আশাৰে আপোনালোকৰ পৰা আজিলৈ ইমানতে এৰিছোঁ। ভিডিঅ'টো কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব দেই।